নমস্কাৰ বন্ধুসকল, মই দেৱজিৎ। আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল আসাম টেক নিউজ। হয় বন্ধুসকল, মই আজি আপোনালোকে এটা গুড জব নটিফিকেশ্যন লৈ আহিছোঁ আৰু যিটো ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণ চাব, স্কিপ অকণো নকৰিব আৰু সম্পূৰ্ণ চালে ভাল হ'ব, পূৰা ভালকৈ বুজি পাব। গতিকে আপোনালোকে সম্পূৰ্ণ চোৱাটো কৰ্তব্য। আৰু এইখিনিতে কওঁ যে আপোনালোকক মোৰ এই চেনেলটো এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থাকিবলৈ ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। নমস্কাৰ বন্ধুসকল, এতিয়া আমি আমাৰ ভিডিঅ'টোলৈ আগবাঢ়ো। ইয়াতে আপোনালোকৰ খালী হৈছে গুৱাহাটী হাইকোৰ্টৰ কাৰণে। ইয়াতে আপোনালোকে আসাম, নাগালেণ্ড, মিজোৰাম আৰু অৰুণাচল প্ৰদেশ, এইখন হ'ল আপোনালোকৰ এডভাৰ্টাইজমেণ্টখন। মই আপোনালোকক পঢ়ি এতিয়া শুনাই আছোঁ। আৰু এইখন ৰিলিজ হৈছিলে 20/11/2019, 20 তাৰিখে ৰিলিজ হৈছিলে। আৰু ইয়াতে ইম্পৰ্টেণ্ট ডেটসমূহ মই আপোনালোকক ক'বলৈ আহিছোঁ যে ইয়াৰে আপোনালোকৰ অনলাইন আৰম্ভ হৈছে 22/11/2019 12:00 বজাৰ পৰা, আৰু ইয়াৰ লাষ্ট ডেট হ'ল 5/12/2019, ডিচেম্বৰ মাহৰ 5 তাৰিখলৈকে আপোনালোকৰ লাষ্ট ডেট আছে। আপোনালোকে সোনকালে অনলাইন কৰক। আৰু ইয়াৰ মই যিটো মেইন ইম্পৰ্টেণ্টখিনি আপোনালোকক পঢ়ি মই আপোনালোকক দিছোঁ। আৰু ইয়াৰ প্ৰথমতে হ'ল নেম অফ পোষ্ট ছিষ্টেম এছিষ্টেণ্ট। ইয়াৰে টোটেল পোষ্ট আছে 6টা, আৰু ST/P-ৰ কাৰণে আছে 4টা, RFW-ৰ কাৰণে আছে 1টা, টোটেল পোষ্ট 2টা, আৰু ইয়াৰে নীল PW-ৰ কাৰণে 1টা। ইয়াৰে আপোনালোকৰ গেট পে আছে 14,000 পৰা 60,500 টকালৈকে আছে দৰমহা, আৰু চৰি গেট পে হ'ল আপোনাৰ 5,600 টকা। ইয়াৰে আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যন বুলি ক'লে BCA 60 মাৰ্কছ হ'ব লাগিব আপোনালোকৰ যিকোনো এখন বৰ্ডৰ ফালৰ পৰা পাছ কৰা হ'ব লাগিব, আৰু নহ'লে বি চায়েন্স উইথ 1 ইয়েৰ পোষ্ট গ্ৰেজুৱেট ডিপ্ল'মা হ'ব লাগিব। কম্পিউটাৰ চায়েন্স আৰু এপ্লিকেশ্যন 60 মাৰ্কছৰ হ'ব লাগিব, তেতিয়া আপোনালোকে ইয়াত অনলাইন কৰিব পাৰিব। এজ লিমিটটো ক'বলৈ হ'লে আপোনাৰ এজ লিমিটটো আছে আপোনাৰ ST-ৰ কাৰণে আছে 21 বছৰ পৰা 43 বছৰ, আৰু ST-ৰ কাৰণে আছে ST/H-ৰ কাৰণে আছে 21 বছৰ পৰা 43 বছৰ, আৰু PW-ৰ কাৰণে আছে 21 বছৰ পৰা 48 বছৰ। PW-ৰ কাৰণে আপোনালোকৰ 5 বছৰ বঢ়াই দিয়া হৈছে। আৰু ছিলেকশ্যন প্ৰচেছ, প্ৰচেছটো কেনেধৰণে হ'ব, ইয়াতে আছে ছিষ্টেম এণ্ড ছিলেবিলিটি অফ এক্সামিনেশ্যন। টোটেল 200 মাৰ্কৰ আপোনালোকৰ এক্সাম আহিব, 200 মাৰ্কৰ এক্সামখিনি আপোনালোকে ভালকৈ পঢ়ি পাছ কৰিব লাগিব, তেতিয়াহে পাছ কৰিব। ছিষ্টেম ৰিটেন এক্সাম 140, আৰু আপোনালোকৰ ছিলেবাছখিনি এক্সামিনেশ্যন ক'ৰ ক'ৰ পৰা প্ৰশ্নবোৰ কাটিব, ইংলিছ আছে ছাবজেক্ট, আৰু ৰিজনিঙৰ আছে, আৰু আপোনাৰ জেনেৰেল নলেজৰ আছে। ইংলিছৰ পৰা কাটিব 20, আৰু ৰিজনিঙৰ পৰা 25, ইয়াৰ পৰা আহিব জেনেৰেল নলেজৰ পৰা আহিব 25, আৰু আপোনালোকৰ আছে অফিচিয়েল লেংগুৱেজ অফ দ্য ষ্টেট আসামৰ পৰা আহিব 20 নম্বৰ, যেনে ACLS ষ্টেণ্ডাৰ্ড পৰা আহিব 10 ক্লাছ যি পঢ়িছিলে তাৰ পৰা আহিব, আৰু প্ৰফেচনেল নলেজৰ পৰা আহিব আপোনালোকৰ 50 নম্বৰ, যেনে ধৰি লওক কম্পিউটাৰ নেটৱৰ্ক DBMS তাৰ পৰা আহিব, আৰু কম্পিউটাৰ প্ৰগ্ৰেমৰ পৰা আহিব, এনেধৰণৰ পৰা আহিব, আৰু কম্পিউটাৰ বিভিন্ন ধৰণৰ পৰা আহিব 50 নম্বৰ। প্ৰেক্টিকেল আহিব আপোনালোকৰ 30 নম্বৰ, আৰু ভাইভাৰ হ'ব 30 মাৰ্ক আপোনালোকৰ বহুত। তাৰপিছত হাউ টু এপ্লাই, এপ্লাইটো কেনেকৈ কৰিব, কেণ্ডিডেট উইথ ফৰ্ম ফিল আপ কৰিব লাগিব, এজিবলি অনলাইন এপ্লিকেশ্যন ফৰ্ম অনলাইন এপ্লিকেশ্যন কৰিব লাগিব। আপোনাৰ ৱেবছাইটটো হ'ল www.gacionline.com, এই ৱেবছাইটটোত গৈ আপোনালোকে অনলাইন কৰিব লাগিব। আৰু এইখনতে কওঁ যে আপোনালোকৰ ইয়াতে আছে আপোনালোকৰ ফটোখন 5 KB/30 KB ভিতৰত হ'ব লাগিব, JPG PNG ফৰ্মেটত, আৰু ফুল ছিগনেচাৰ লাগিব, হাফ ছিগনেচাৰ হ'লে নহ'ব। আজিলৈ ভিডিঅ'টো ইমানেই আছিলে। এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব।
নমস্কাৰ বন্ধুসকল, জয় হায় অসম। আৰু ইয়াৰ বিষয়ে মই এইখনতে আৰু এটা কথা থাকি গ'ল, এইখনতে কওঁ যে এই গোটেই এডভাৰ্টাইজমেণ্টটো মই মোৰ ভিডিঅ'টো ডিছক্ৰিপশ্যনত দিম, তাৰপৰা গৈ আপোনালোকে ভালকৈ ডাউনলোড কৰি চাই ল'ব। আৰু অফিচিয়েলৰ যিটো লিংকটো হয় অনলাইন কৰাৰ লিংকটো মই ভিডিঅ'টো ডিছক্ৰিপশ্যনত দি দিম, তাৰপৰা গৈ আপোনালোকে অনলাইন কৰিব পাৰিব। নমস্কাৰ বন্ধুসকল, জয় হায় অসম।